নমস্কাৰ মই উৎপল ইতিমধ্যে স্মাৰ্ট মিটাৰৰ স্মাৰ্ট ডকাইতিত জ্বলা কলা খোৱা সৰ্বসাধাৰণ ৰাইজে প্ৰতিবাদ অব্যাহত ৰাখিছে তেনে সময়তে এইবাৰ চৰকাৰৰ ৰাজহ সংগ্ৰহৰ লক্ষ্য কেৱল ঘৰ বা ব্যৱসায়িক প্ৰতিষ্ঠানতে সীমাবদ্ধ থকা নাই চৰকাৰৰ দৃষ্টি প্ৰসাৰিত হৈছে শ্মশানলৈও এ পি ডি চিলে লৈছে ভয়ংকৰ হাৰত বিদ্যুৎ সেৱা সংযোগৰ মাচুল বৃদ্ধিৰ প্ৰস্তাৱ ইয়াৰ দ্বাৰা ৰাজ্যত কল্পনাতীতভাৱে বৃদ্ধি পাব বিদ্যুৎ সেৱা সংযোগৰ মাচুল আজি অসমীয়া প্ৰতিদিনৰ বাতৰি অনুসৰি এতিয়াৰে পৰা কোনো ঘৰুৱা গ্ৰাহকে নতুনকৈ 30 কিলোৱাটৰ ওপৰত বিদ্যুৎ সংযোগ কৰিব বিচাৰিলে বৰ্তমানৰ 12,500 টকাৰ ঠাইত আদায় দিব লাগিব দুগুণ মাচুল অৰ্থাৎ 25,000 টকা সেইদৰে বাণিজ্যিকভাৱে কোনোবাই 30 কিলোৱাটৰ ওপৰত বিদ্যুৎ সংযোগ কৰিব বিচাৰিলে বৰ্তমানৰ 10,500 টকাৰ ঠাইত দিব লাগিব 21,000 টকা ৰাজহুৱা পানী যোগান ব্যৱস্থাৰ বাবে বিদ্যুৎ সংযোগ কৰিব বিচাৰিলে বৰ্তমানৰ 24,500 টকাৰ পৰিৱৰ্তে আদায় দিব লাগিব 49,000 টকা যদি কোনো শিক্ষা প্ৰতিষ্ঠানে 30 কিলোৱাটৰ ওপৰত বিদ্যুৎ সংযোগ কৰিব বিচাৰে তেন্তে বৰ্তমানৰ 9,000 টকাৰ পৰিৱৰ্তে আদায় দিব লাগিব 18,000 টকা আন আন ক্ষেত্ৰত 30 কিলোৱাটৰ ওপৰত বিদ্যুৎ সংযোগ কৰিব বিচাৰিলে বৰ্তমানৰ 24,500 টকাৰ পৰিৱৰ্তে আদায় দিব লাগিব 49,000 টকা ক্ষুদ্ৰ উদ্যোগে 30 কিলোৱাটৰ ওপৰত বিদ্যুৎ সংযোগ ল'ব বিচাৰিলে বৰ্তমানৰ 11,000 টকাৰ পৰিৱৰ্তে আদায় দিব লাগিব 22,000 টকা 50 KVAৰ পৰা 150 KVAৰ ভিতৰত বিদ্যুৎ সংযোগ ল'ব বিচৰা উদ্যোগে বৰ্তমানৰ 11,500 টকাৰ পৰিৱৰ্তে আদায় দিব লাগিব 23,000 টকা 150 KVAৰ ওপৰত বিদ্যুৎ সংযোগ ল'ব বিচৰা উদ্যোগে আদায় দিব লাগিব বৰ্তমানৰ 21,500 টকাৰ পৰিৱৰ্তে 43,000 টকা তেল আৰু কয়লা উদ্যোগে বৰ্তমানৰ 58,000 টকাৰ পৰিৱৰ্তে আদায় দিব লাগিব 1,16,000 টকা অস্থায়ী যোগানৰ ক্ষেত্ৰত বৰ্তমানৰ 18,000 টকাৰ পৰিৱৰ্তে আদায় দিব লাগিব 37,000 টকা বিদ্যুৎ চালিত শ্মশানৰ ক্ষেত্ৰত বৰ্তমানৰ 7,500 টকাৰ পৰিৱৰ্তে আদায় দিব লাগিব 15,000 টকা ৰেলৱে ট্ৰেকৰণৰ ক্ষেত্ৰত 16,000 টকাৰ পৰিৱৰ্তে আদায় দিব লাগিব 32,000 টকা বিদ্যুৎ চালিত বাহন চাৰ্জিং ষ্টেচনৰ ক্ষেত্ৰত বৰ্তমানৰ 44,500 টকাৰ পৰিৱৰ্তে আদায় দিব লাগিব 89,000 টকা উল্লেখ্য যে এয়া কেৱল সেৱা সংযোগ মাচুলহে ইয়াৰ সৈতে ধাৰ্য কৰিবলগীয়া কৰসমূহ হ'ব সুকীয়া অৰ্থাৎ প্ৰস্তাৱিত এই মাচুলৰ সৈতে কৰ যোগ হ'লে সংযোগ মাচুল আৰু অধিক হ'ব ইতিমধ্যে অসম শক্তি বিতৰণ কোম্পানী লিমিটেডে বিদ্যুৎ সেৱা সংযোগৰ মাচুল বৃদ্ধি কৰিবলৈ 18 জুলাইত অসম বিদ্যুৎ নিয়ামক আয়োগৰ ওচৰত এক প্ৰস্তাৱ দাখিল কৰিছে উল্লেখ্য যে ইতিমধ্যে অত্যাৱশ্যকীয় সামগ্ৰীৰ অত্যধিক দাম বৃদ্ধিৰ মাজতে অসম চৰকাৰে জনতাৰ ওপৰত জাপি দিছে ইটোৰ পাছত সিটো কৰ কাতলৰ বোজা তাৰ পাছত আহিল ভূতৰ ওপৰত দানহৰ দৰে স্মাৰ্ট মিটাৰ আৰু তাৰ পাছত আকৌ বিদ্যুৎ সেৱা সংযোগৰ মাচুল বৃদ্ধিৰ প্ৰস্তাৱ ঘৰ ব্যৱসায়িক প্ৰতিষ্ঠানৰ পৰা শ্মশানলৈকে সকলোতে বৃদ্ধি পাব দুগুণ বিদ্যুৎ মাচুল তথ্যৰ ভিত্তিত বিশ্লেষণ যুক্তিৰ আধাৰত সিদ্ধান্ত দি ৱাইৰৰ নেশ্যনেল এফেয়াৰ্ছ এডিটৰ সংগীতা বৰুৱা পিছৰতিৰ বিশেষ অনুষ্ঠান নিৰ্ণয় প্ৰতি সোমবাৰৰ পৰা বৃহস্পতিবাৰলৈ নিশা 9 বজাত কেৱল দি ক্ৰছ কাৰেণ্টত